হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেললৈ স্বাগতম জনালোঁ। APDCL Recruitment 2023 অসম শক্তি বিতৰণ কোম্পানী লিমিটেডত পদ মুকলি হৈ আছে। ডাটা এনালাইষ্টৰ পদ মুকলি হৈ আছে, যিকেইটা পদৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। আৰু ইয়াৰ ৱাকিং ইণ্টাৰভিউ আছে। ৱাকিং ইণ্টাৰভিউ 6 জুলাই তাৰিখে হ'ব। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। আসাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেড, লাষ্ট ডেট হ'ল 21/6/2023 অৰ্থাৎ 21 জুন 2023 লাষ্ট ডেট। আসাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেড, ইয়াত 6টা ডাটা এনালাইষ্টৰ পোষ্ট মুকলি হৈ আছে, যিকেইটা পদৰ কাৰণে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু নেম অফ পোষ্ট ডাটা এনালাইষ্ট, টোটেল পোষ্ট ওলাইছে 6টা। আৰু ইয়াৰ কাৰণে পে' কৰিব 15,000 টকা, অল ইনক্লুজিভ, অৰ্থাৎ 15,000 টকা ফিক্স পে' দিব, চব মিলাই পেলাই প্ৰত্যেক মাহে। আৰু ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে, গ্ৰেজুৱেট লাগিব, যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'লেই হ'ল। আৰু লগত 6 মান্থৰ এখন কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব, তেতিয়া বেছি প্ৰেফাৰেঞ্চ পাব। আৰু এক্সপিৰিয়েঞ্চ থাকিব লাগিব এবছৰ ডাটা এণ্ট্ৰি আৰু ডাটা এনালাইচিছৰ। ৰিলেটেড আৰ্টিকল APDCL Recruitment। ৰেচিডেঞ্চি বিয়াৰ কাৰণে আছামৰ হ'ব লাগিব, ডমিচিয়েল অফ আছাম, অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব। আৰু ইয়াৰ কাৰণে প্ৰমাণ পত্ৰ আপোনালোকে দেখুৱাব লাগিব, যেনেকৈ ড্ৰাফ্ট NRC, PRC, ডমিচিয়েল চাৰ্টিফিকেট, প্ৰুফ অফ আইডেণ্টিটি থাকিব লাগিব, ভোটাৰ ID, পান কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, পাছপৰ্ট, আধাৰ কাৰ্ড, এনেকুৱা ধৰণৰ আপোনালোকৰ আইডেণ্টিফিকেশ্যনৰ কিবা এটা থাকিব লাগিব অসমৰ। আৰু ইয়াৰ কাৰণে যদি আপোনালোকে গভৰ্ণমেণ্ট এমপ্লয়িজ হয়, NOC দেখুৱাব লাগিব, অথৰিটিৰ ছাবমিট কৰিব লাগিব, কনচাৰ্ণ অথৰিটিৰ NOC। ইয়াৰ কাৰণে এজ লিমিট বিচৰা হৈছে 32 বছৰলৈকে পাৰিব এপ্লাই কৰিবলৈ। ইয়াত এজ ৰিলেক্সেশ্যনৰ কোনো কথা উল্লেখ কৰা নাই, এজ ৰিলেক্সেশ্যন নিদিব চাগে। আৰু ইয়াৰ ইণ্টাৰভিউ চিডিউল, ইণ্টাৰভিউ টাইম হ'ল, ডেট হ'ল 6/7/2023, 6 জুলাই তাৰিখে ইণ্টাৰভিউ হ'ব 10:30 পৰা। আৰু ইয়াত ৰিপৰ্টিং টাইমটো দিয়া আছে 9:30, আপোনালোকে 9:30তে উপস্থিত হ'ব লাগিব তাত। ভেনু ইয়াত দিয়া আছে ট্ৰেইনিং ইনষ্টিটিউট APDCL নাৰাংনি, অৰ্থাৎ গুৱাহাটীত আছে। আপোনালোকে গুৱাহাটীত যাব লাগিব। আপোনালোকে চাই ল'ব ইয়াত, যদি চিনি নাপায় জেগাটোকো তেতিয়া মোৰ লোকেশ্যনত চাই ল'লে হ'ল মোবাইলত। আপোনালোকে যিসকল ইণ্টাৰেষ্ট হয় আপোনালোকে 10টা বজাত 9:30 পাই যাব, অৰ্থাৎ 10টা বজাৰ আগত 10:30 আগত পাই যাব 6 তাৰিখে। আৰু ইয়াৰ ষ্টাৰ্টিং ডেটটো হ'ল অনলাইন এপ্লাই কৰা 12 জুন 2023, আৰু লাষ্ট ডেট হ'ল 21 তাৰিখ। এতিয়াও হাতত সময় আছে 21 তাৰিখলৈকে। আপোনালোকে যিসকলে এপ্লাই কৰোঁ বুলি ভাবে 21 তাৰিখৰ আগতে এপ্লাই কৰি দিব। আৰু 21 তাৰিখে লাষ্ট ডেট আছে, আপোনালোকে 21 তাৰিখেও কৰিব পাৰে, কিন্তু 21 তাৰিখলৈকে ৰৈ নাথাকিব, তাৰ আগতে এপ্লাই কৰি দিব। আৰু অনলাইন এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ডিছক্ৰিপশ্যনলৈকে আহিব, তাতে লিংক পাই যাব, লিংক উপলব্ধ থাকিব, আপোনালোকে তাৰ পৰাই ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। আৰু এডভাৰটাইজমেণ্ট ডিটেইলছ, অফিচিয়েল ৱেবছাইট সকলোখিনি ভিজিট কৰিব, ডিছক্ৰিপশ্যনত উপলব্ধ থাকিব। গতিকে বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিলে। যদি চাই ভাল পালে লাইক এটা কৰি দিব, আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব। এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় আই অসম।